কবি নীলিম কুমাৰৰ কবিতা গুৱাহাটী। পাঠ কৰিছোঁ জাহ্নৱী দেৱীয়ে। তুমি তাৰ খবৰ জানানে? চৰাই এটাৰ সৈতে সি এতিয়া পাহাৰ এটাত থাকে। মনত পেলোৱাচোন, সি তোমাৰ কি ভাল পোৱা নাছিল? তোমাৰ বুকুৰ ব্ৰহ্মপুত্ৰত সি দেখোন সদায় গা ধুইছিল। সি দেখোন সদায় ফেৰীঘাটত ৰৈ আছিল মাছমৰীয়াৰ জালৰ তলেৰে কঁপি কঁপি নামি অহা ৰঙাবেলিৰ মৃতদেহ চাবলৈ। তোমাৰ বুকুৰ অলিগলিত বিচৰণ কৰা এইবোৰ গাড়ী মটৰ, ৰঙা পৰুৱা যেন এইবোৰ অটৰিক্সাৰ লানি, হৰ্ণৰ চিঞৰ, কুকুৰৰ ভেউ ভেউ, অট্টালিকাৰ হাঁহি, উশাহ নোপোৱা জুপুৰিৰ চটফটনি, তোমাৰ জুই আৰু ছাই, তোমাৰ ৰুমালৰ গোন্ধ, তোমাৰ দুহাতৰ ৰেখাবোৰ, তোমাৰ নখ আৰু নখৰ ধাৰ। ৰৌদ্ৰস্নাতা তোমাৰ শৰীৰৰ ঘাম আৰু শীতৰ কুঁৱলী, তোমাৰ নাকফুল, নাকৰ পাহি, তোমাৰ উশাহ আৰু নিশ্বাসৰ বাষ্প, তোমাৰ ওঠৰ বিষ, তোমাৰ দাঁত আৰু দংশন, তোমাৰ কি ভাল পোৱা নাছিল সি? সেই ফুটপাথবোৰ আৰু তাৰ তলিৰ আন্ধাৰ নৰ্দমা আৰু গলিত মৃতদেহত পিল পিলকৈ থকা পোকবোৰ দেখিও সিটো নাক কোচোৱা নাছিল, মুগ্ধহে হৈছিল। তোমাৰ সেই গুদাম ঘৰবোৰ, সেই নিগনি আৰু শুভ্ৰ এন্দুৰবোৰ যি তোমাৰ ৰক্তকেশিকাৰ মাজত লুকাই থাকে, সি তোমাৰ কি ভাল পোৱা নাছিল? শ্লোগান আৰু ইস্তাহাৰ, গালিগালাজ আৰু চিনেমাৰ পোষ্টাৰবোৰেৰে তুমি পিন্ধা পোছাকবোৰ, তৰাৰ দৰে জ্বলি থকা তোমাৰ দুচকুৰ নীলা আৰু অনিদ্ৰাৰ হাহাকাৰ, নীলাচল পাহাৰত মেলি দিয়া তোমাৰ চুলি, কিমান বাৰ সি সেই পাহাৰ বগাই তোমাৰ চুলিৰ ছাট জিৰণি লৈছিল? তোমাৰ সমুদ্ৰ যেন চুলিৰ ঢৌত তাৰ ক্লান্ত আঙুলিবোৰ দেখোন মাছবোৰৰ দৰে সাঁতুৰি ফুৰিছিল। তাৰ সপোনৰ চৰাইটোৱে তোমাৰ বুকুত সেউজীয়া এখন লতাৰ সাঁকো সাজিব খুজিছিল। তুমি লতাবোৰ কাটি পেলাইছিলা, যিদৰে কাটি পেলোৱা তোমাৰ নখবোৰ। ভৰলু মুখৰ ভাঁজটোত সি বৰ উগ্ৰ হৈ উঠে। তুমি তাৰ সপোনৰ শ্মশান ভূমি, প্ৰেমৰ চিতা, তুমি তাৰ নৈৰাশ্যৰ দুই প্ৰান্তৰ। তুমি তাৰ মুখত কিয় তুলি দিছা তোমাৰ ক'লা তেজৰ পিয়লা? মাতাল হৈ সি ঢলং পলংকৈ ঘূৰি ফুৰে, গলিয়ে গলিয়ে, ফুটপাথে ফুটপাথে, নৰ্দমাৰ তলে তলে, গুদাম ঘৰৰ আন্ধাৰে আন্ধাৰে, গাড়ী মটৰৰ ঘৰ ঘৰ শব্দৰ মাজে মাজে। চিটিবাছত ওলমি এতিয়াও তাৰ আত্মাই বিচাৰি আহে তোমাৰ অমাতৰ মাত। তাৰ উচ্ছৃংখল চুলি আৰু দাড়িৰ অস্থিৰতাৰে তোমাৰ এই প্ৰাচীন প্ৰেমিকজনক তুমি এতিয়া চিনি নাপাবা গুৱাহাটী। চৰাই এটাৰ সৈতে দূৰৰ পাহাৰ এটাত সি থাকে। ধন্যবাদ।